হয় আপোনাৰ এই দুদিন ধৰি নেলানাপৰা বৰষুণৰ ফলত আকস্মিকভাৱে পানীটো বৰষুণটো মানে গাৰোবাৰৰ নুমি আহিলে নুমি আহি মানে আজি এই অৱস্থা হ'ল মোটামুটি 80% মানুহৰ মানে ঘৰৰ পৰা পানী উঠিছে একগাল কৰি পানী উঠিছে তাৰ ফলত ওভাৰফ্লো হোৱাৰ পিছত ৰাস্তাটো মানে ছিঙি গ'ল এটা কালভাৰ আছিল কালভাৰ আছিল বহুত দিন আমি জন্মৰ আগৰ পৰা দেখাত পৰা কালভাৰ আছিল পানী উঠে লৈ গ'ল ইয়াৰ বহুত মানুহ ক্ষয় ক্ষতি হ'ল বহুত মানুহৰ ইনভাৰ্টাৰ কিছুমানত ঘৰৰ ভিতৰত সোমাই আছিল ওলাব নোৱাৰিলে মটৰবিলাক পানী উঠোৱা যিবিলাক মটৰ আছিল সেইবিলাক গ'ল কিছুমান স্কুটি বাইক এনেকৈ চব মানে ঘৰৰ ভিতৰতে থাকি গ'ল ওলাব নোৱাৰিলে গৰু ছাগলীয়ে বহুত ক্ষয় ক্ষতি হৈছে মানে ৰাস্তাত পিলপিলি পৰ্যন্ত উঠাই ৰাস্তাই লৈ গৈছে ছিঙি লৈ গৈছে উঠাই লৈ গৈছে আৰু মাথাৰতে ইমান দিন হ'ল মাথাৰে আজিলৈকে মানে কোনো বিভাগীয় মানুহে মাথাৰতে মানে কোনো হেৰি নকৰিলে মিনিষ্টাৰে অৱগত মিনিষ্টাৰ আহিছিলে মিনিষ্টাৰ আহি কিনে ৰাস্তাটো মাথাৰটো কাম কৰিব দিছিলে কোনো আজিলৈ গুৰুত্ব নিদিলে চৰকাৰৰ ওচৰত মানে দাবী জনাম যে মাথাৰটো আমাক ঠিক কৰিব লাগে মেইন কথা সেইটোৱে মাথাৰডাল ঠিক থাকিলে মানুহখিনি শান্তিত থাকিব সেইটোৱে আৰু আহ্বান নিশা আহিলেতো খুব ভয়ংকৰ হৈ গ'ল হয় মানে ভয়ংকৰ মানে বহুত ডাঙৰ ভয়ংকৰ হৈ গ'ল মানুহ কোন ক'ত যাব লগা হ'লে কোনো ঠিক থাকি থাকিব নাই যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।